हेलो फ्रेंड्स मैं आज आपनालोকক देखाবলৈ গৈ আছো ভিডিওত কেনেকৈ বাম ইফেক্ট দিব পাৰি এট ফার্স্ট আপনি ফিল্মোরা এপটো ওপেন কৰি তাৰ পিছত আপোনাৰ সিলেক্টেড ফুটেজবোৰ মোৰ নিচিনাকৈ এনেকৈ টাইমলাইনত লৈ আহিব তাৰ পিছত আপুনি টাইমলাইনটো অলপ জুম কৰি অডিও ভিডিওৰ যেটো লেভেলটো যাতে ভালকৈ দেখা পোৱা যায় এসব মই এটো জুম কৰি দিছো মই অডিওৰ হিচাপত ফুটেজটো ভিডিও ফুটেজটো ইয়াতে কাটি লৈছো ডিলিট কৰি দিলে এখিনি এতে তলত এইটো দেখা পাইছে আপুনি অডিও বিটৰ যেটো লেভেল এত আপ এন্ড ডাউন হৈ আছে কিছুমান বিট ওপৰ পিনে উঠি গৈছে সেই বিটৰ হিচাপত মই এতিয়া মোৰ ভিডিও ফুটেজত কাট লগাম ভিডিওৰ হিচাপত ফুটেজত কাট লগাব লাগিব তে মই ইয়াতে কাট লগাম ইয়াতে লগালো তো 2 ফ্রেম বা 3 ফ্রেম পিছত আকৌ ইয়াতে কাট লগাম এটা দুই ফ্রেম পিছত লগাইছো মই ইয়াতে লগালো এনেকৈ মই গুটেই ফুটেজটো মই কাট লগাইছো মই ফটোবটকে যাতে আপোনালোকে বৰ নহয় ভিডিওটো স্পেড কৰিছো এনেকৈ গুটেই ভিডিওটো কাট লগোৱা হ'ল মোৰ এতিয়া এই কাট লগোৱা ফুটেজটো ওপৰত এনেকৈ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ক্ৰপ অপচনত যাব এই ক্ৰপ অপচনত যাই পিনে ইয়াত পান জুমত ক্লিক কৰি ভিডিওটো অলপ ৰিভাৰ্স কৰি দিব ৰিভাৰ্স কৰি দিয়াৰ পিছত আপুনি ফুটেজৰ হিচাপত ফ্ৰেমটো এডজাস্ট কৰি ল'ব এডজাস্ট কৰাৰ পিছত আপুনি এটো অলপ ফুটেজটো অলপ মিলাই তাৰ পিছত ইয়াত আপুনি অলপকে এটো ক্ৰপ কৰি দিব ক্ৰপ কৰি দিয়াৰ পিছত ভিডিওটো ওকে কৰি দিব ওকে কৰি দিয়া হল এতিয়া এনেকৈ নেক্সট ফুটেজটো আপুনি একেই কৰিব ক্ৰপত যাব তাৰ পিছত পান এন্ড জুম তাৰ পিছত ভিডিওটো ৰিভাৰ্স কৰি দি এটো এডজাস্ট কৰি ল'ব আৰু তাৰ পিছত ওকে মই সোনকালে কৰি দিছো আৰু এনেকৈ কৰাৰ পিছত ভিডিওটো ৰেন্ডাৰ কৰি দিব ৰেন্ডাৰ কৰি দিয়াৰ পিছত এয়া চাওক মোৰ ফুটেজটো এনেকৈ হৈ গৈছে এতিয়া আৰু লগতে চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয় অসম